আপনার কামবোর করা নহুয়ার কারণ। সদায় ৰাতিপুৱা আপুনি ভাবে যে আজি বহুত কাম কৰিম, কৰিবলগীয়া ইমানবোৰ কাম আছে, আজি সকলোবোৰ শেষ কৰিম। কিন্তু ৰাতি যেতিয়া দিনটোৰ কামৰ খতিয়ান লয়, তেতিয়া দেখে যে দিনটোত একো কাম কৰাই নহয়। কৰিম বুলি ভবা কামবোৰ তেনেদৰেই থাকিল। কিন্তু কিয় এনে হয়? আপুনি পৰিকল্পনা কৰা নাছিল। আপুনি সপ্তাহটো বা দিনটো আৰম্ভ কৰোঁতে ইয়াৰ বাবে পৰিকল্পনা বা প্লেন কৰা নাছিল। যি ঘটে ঘটিব, এনেধৰণৰ এক চিন্তাৰ সৈতে আপুনি দিনটোৰ বা সপ্তাহটোৰ আৰম্ভণি কৰিছিল। তেনে অৱস্থাত তাৰ পৰা একো ফল নোপোৱাটো আচৰিত কথা হয়নে? আপুনি যদি সন্মুখত কিছুমান লক্ষ্য লৈ বা কৰিবলগীয়া কাম লৈ সেইবোৰ কেনেদৰে কৰিব, কেতিয়া কৰিব, কিমান সময় লাগিব পাৰে, এই সকলোবোৰ কথা আগতে চিন্তা কৰি সেইমতে দিনটো আৰু সপ্তাহটোৰ কৰিবলগীয়া কামবোৰ ঠিক কৰি নলয়, প্লেন কৰি নলয়, তেতিয়া কেনেদৰে এই কামবোৰ কৰা হ'ব? প্ৰতি সপ্তাহৰ শেষত আপুনি পৰৱৰ্তী সপ্তাহৰ বাবে পৰিকল্পনা কৰা আৰম্ভ কৰিব পাৰে বা ৰবিবাৰৰ দিনটো সেয়া কৰিব পাৰে। দিনটোৰ কাম আৰম্ভ কৰোঁতে সেইদিনৰ বাবে ঠিক কৰা কামবোৰৰ প্লেনটো ৰাতিপুৱা উলিয়াই লৈ সেইমতে কামবোৰ কৰা আৰম্ভ কৰি দিব পাৰে। প্লেন কৰোঁতে আপুনি দিনটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কামটো ঠিক কৰি ল'ব আৰু সেই কামটো প্ৰথমতে কৰা আৰম্ভ কৰিব। দিনটোৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ কামটো যদি কৰা হয়, তাৰ মানে আপোনাৰ দিনটো প্ৰডাক্টিভ হৈ পৰিব আৰু আপোনাৰ প্ৰয়োজনীয় গুৰুত্বপূৰ্ণ কামবোৰ কৰাও হ'ব। আপুনি নো বা নহ'ব বা নোৱাৰো বুলি ক'ব নোৱাৰে। আন মানুহে যেতিয়া আপোনাক কিবা এটা কাম কৰিবলৈ কয়, কিবা এটা অনুৰোধ কৰে, তেতিয়া আপুনি নো বা নহ'ব বা নোৱাৰো বুলি ক'ব নোৱাৰে। সেয়া আপোনাৰ স্বভাৱেই নহয়। ফলত আপুনি আনৰ কাম কৰি থাকে, নিজৰ কাম পিছলৈ পেলাই থৈ বেলেগৰ কাম কৰে। নিজৰ সহকৰ্মী বা আনকি বছকো অন্যায় অনুৰোধ বা দাবী নামানি বেয়া নোপোৱাকৈ নো বুলি ক'ব পাৰি, তাৰ বাবে মাত্ৰ আপুনি কৌশল কিছুমান জানিব লাগে। আনৰ কথা মানি লওঁতে বা হ'ব বুলি কোৱাৰ আগতে ভালদৰে কথাটো ভাবি চিন্তি চাব, কাৰণ বেছিভাগ ক্ষেত্ৰতে আপুনি নহ'লেও সেই কামটো হ'ব বা হয়তো কামটো ইমান জৰুৰী নহয়েই। কোনোবাই কিবা ক'লে সেয়া কৰিব লাগিব বুলি কোনো কথা নাই। আপুনি যদি নিজৰ কামবোৰ পৰিকল্পনা কৰি লৈছে আৰু সেইবোৰ আগতেই ঠিক কৰা হৈ আছে, তেতিয়া আনৰ কাম এটা আপুনি কৰি নিদিয়াটো একো বেয়া কথা নহয়। আপোনাৰ হাতত যদি সময় আছে আৰু আপুনি কাৰোবাক সহায় কৰিব বিচাৰিছে, তেতিয়া সেই কামটো কৰাটো বেয়া নহয়। কিন্তু আনৰ কাম আপোনাক কৰিবলৈ বা আপোনাৰ বাবে প্ৰয়োজনীয় কামবোৰ এৰি আনৰ বাবে প্ৰয়োজনীয় কামবোৰ কৰিবলৈ কোনেও আপোনাক বাধ্য কৰাব নোৱাৰে। মাত্ৰ মনত ৰাখিব, কাৰোবাক নো বা নহ'ব বা নোৱাৰো বুলি কোৱাটো একো বেয়া কথা নহয়। ডিষ্ট্ৰেকশ্যনবোৰে আপোনাক সমস্যাত পেলায়। আপুনি যেতিয়া কিবা এটা কাম কৰিবলৈ ল'ব, তেতিয়া কিছুমান ডিষ্ট্ৰেকশ্যন তাত থাকিবই। এনে ডিষ্ট্ৰেকশ্যনবোৰে আপোনাৰ মনোযোগ কাম এটাৰ পৰা আঁতৰাই আনফালে লৈ যায়। আজিৰ সময়ত এনেধৰণৰ ডিষ্ট্ৰেকশ্যনবোৰ থাকিবই আৰু বেছিহে হ'ব এইবিলাক। আৰু এইবোৰক সম্পূৰ্ণৰূপে নোহোৱা কৰাটো কেতিয়াবা আমাৰ হাতত নাথাকিব পাৰে। হঠাৎ এটা ইমেইল আহিলে বা ফোনটোত কিবা এটা ন'টিফিকেশ্যন আহিল, কাৰোবাৰ ফোন আহিল, কোনোবাই আগতে ফোন নকৰাকৈ লগ পাবলৈ আহিল, বা আপুনি ছ'চিয়েল মিডিয়া ছাইট এটা খুলি চালে বা ভিডিঅ' এটা চালে, এনেধৰণৰ নানা ধৰণৰ ডিষ্ট্ৰেকশ্যনৰ আপুনি প্ৰতিদিনে মুখামুখি হ'বই। সেইবাবে আপোনাৰ কামবোৰ সঠিকভাৱে কৰিবলৈ হ'লে এনে ডিষ্ট্ৰেকশ্যনবোৰক কাম কৰা ঠাইৰ পৰা দূৰত ৰাখিব লাগিব। কাম কৰা সময়ত ফোনটো দূৰত থৈ দিলে আপুনি কিছুমান ডিষ্ট্ৰেকশ্যনৰ পৰা সহজে বাচিব পাৰিব। তেনেদৰে সময়ৰ এটা শ্লট কাম কৰিবলৈ বান্ধি ল'লে আৰু সেই সময়ত আন একো কথাকে কৰি থকা কামটোক বাধা দিবলৈ নিদিয়াকৈ থাকিলে আপোনাৰ কামবোৰ কৰা হ'ব আৰু তাৰ কোৱালিটিও ভাল হ'ব। আপুনি এনে সময়ৰ কিছুমান ব্লক বা শ্লট নিজে নিজৰ বাবে সৃষ্টি কৰি ল'ব পাৰে, যি সময়ত আপুনি আন একো কথালৈ মন নিদি মাত্ৰ কৰি থকা কামটোতহে মন দিব। এইকেইটা কথা মন কৰিলে আপুনি কৰিব বিচৰা কামবোৰ সময়ত কৰিব পাৰিব, সেইবোৰ থাকি নাযায়। দিনটোৰ শেষত, সপ্তাহৰ শেষত কৰা কামবোৰৰ কথা ভাবি আপোনাৰ নিজৰে ভাল লাগিব আৰু আপুনি বিচৰা দিশত অগ্ৰগতি লাভ কৰি গৈ থাকিব।